তেতিয়ালে ৰাজ্য চৰকাৰে খৰচ কৰিব লাগিব 600 কোটিৰ পৰা 800 কোটি টকা। যোৱা বছৰ আমি যেতিয়া কোভিড-19ৰ মোকাবিলা কৰিছিলোঁ সেই সময়ত আমি 116 কোটি টকা আৰোগ্য নিধিত আমি সংগ্ৰহ কৰিছিলোঁ, তাৰ ইণ্টাৰেষ্ট আদি লগাই 119 কোটি টকা হ'ল। এই 119 কোটি টকা বৰ্তমান আমি এপইচাও আগত আমি খৰচ কৰা নাছিলো, এটা টকাও আমি কিনা বেচা কতো খৰচ কৰা নাছিলো, গোটেই পইচাখিনি আমি একত্ৰিতভাৱে ৰাখি থৈছিলো। এতিয়া সেই পইচাখিনি আমি ৰাইজক উভতাই দিব চেষ্টা কৰিছো, ৰাইজৰ বাবে ভেকচিন কিনি, আৰু সেই 119 কোটি টকাৰ ভেকচিন আমাৰ আৰোগ্য নিধিৰ পৰা আমি কিনি আছো। জুলাই আগষ্ট মাহৰ পৰা ভেকচিন বাঢ়িব, টকা কমিব, এটা দিন হব, গতিকে সেই পৰিপ্ৰেক্ষিতত আমি আৰোগ্য নিধিৰ সম্পূৰ্ণ টকা ভেকচিনৰ কামত খৰচ কৰিবৰ বাবে আমি ইতিমধ্যে সিদ্ধান্ত লৈছো। আজি মই মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা আৰোগ্য নিধিলৈ 50 কোটি টকাৰ এটা মই এখন চেক সাংবাদিক মেলতে কেশৱ মহন্ত ডাঙৰীয়াক দিম, যিটো চিফ মিনিষ্টাৰ ৰিলিফ ফাণ্ডত যি টকা আছিলে সেই টকা ইয়াতকৈ আমি কি ভাল কামত খৰচ কৰিম, যে ৰাইজৰ ভেকচিনাইজেশ্যনতকৈতো ডাঙৰ কাম আজি একো হব নোৱাৰে। চ' সেই দৃষ্টিভংগীৰ ফালৰ পৰা আমি 50 কোটি টকা আজি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা আমি আৰোগ্য নিধিলৈ আগবঢ়াম, যাতে NHMএ ভেকচিন বিলাক কিনি থাকিব পাৰে। ইয়াৰ মাজতে কেইটামান সুখবৰ আহিছে, ৰিলায়েন্স ইণ্ডাষ্ট্ৰিয়ে আমাক 15 কোটি টকা দিছে যোৱা দুই এদিনত। অসমৰ যিমান LP স্কুলৰ টিচাৰ আছে, ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে আমাক জনাইছে যে তেওঁলোকেও তেওঁলোকৰ এদিনৰ দৰমহা আমাক ভেকচিনাইজেশ্যন বা আন ধৰণৰ কথা কভিডৰ কাৰণে আমাক আগবঢ়াইছে। ইয়াৰ মাজতে অসম কলেজ শিক্ষক সন্থায়ো এদিনৰ দৰমহা ভেকচিনাইজেশ্যনৰ কাৰণে আগবঢ়াইছে। গুৱাহাটী বিশ্ববিদ্যালয়ে 15 লাখ টকা, অসম কৃষি বিশ্ববিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীয়ে এদিনৰ দৰমহা হিচাপে 50 লাখ টকা আজি ৰাতিপুৱা আমাক দিছে, যাতে আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি দিছে ভেকচিনাইজেশ্যনৰ কাৰণে। এই গোটেইবিলাক টকা আমি আৰোগ্য নিধিলৈ সময়ে সময়ে দি থাকিম। মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিতে আগবঢ়াওক বা আৰোগ্য নিধিতে দিয়ক, আমি এই গোটেই পুঁজিখিনি কভিডৰ নামত আমাক যিমান দান বৰঙণি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত আহিব সেই গোটেই সাহায্যখিনি বা টকাখিনি আমি আৰোগ্য নিধিলৈকে আগুৱাই দিম, যাতে আমি ভেকচিন কিনিব পাৰোঁ। কোনোবাই প্ৰশ্ন কৰিব পাৰে যে চৰকাৰৰ টকা নাই নেকি, চৰকাৰৰ টকা ক'ৰ পৰা আহিব, আকৌ আমি টেক্সে লগাব লাগিব, পেট্ৰলত 1 টকা দাম বঢ়াব লাগিব, ক'ৰবাত 2 টকা বঢ়াব লাগিব, বা কোনোবা উন্নয়নমূলক পুঁজিৰ পৰা টকা কাটি আনি ভেকচিনো দিব লাগিব। চৰকাৰ মানেতো ৰাইজ, দুটাটো বস্তু নহয়, চৰকাৰে টকা নচপাই আল্টিমেটলি আপোনালোকৰ পৰা লৈয়ে মই এখন হাতৰ পৰা এখন হাত দিব লাগিব। সেইকাৰণে আজি মই অসমৰ ৰাইজক আহ্বান জনাব খুজিম যে আমি সকলোৱে আন এজনৰ ভেকচিনৰ টকাটো দিব পাৰো নেকি। মোৰ আজি জন্মদিন, কেন আই ভেকচিনাইজ টু পিপল, যে মই মোৰ জমা ঘৰত পইচা আছে, মই 800 টকা যদি দিওঁ এজন লোক ভেকচিনেট হ'ব। আমি আমাৰ জন্মদিনত আন এজন লোকক ভেকচিনাইজেশ্যন কৰিব পাৰো নেকি, কাৰণ আজি এটা ভেকচিন মানে এজন লোকক নিশ্চিত মৃত্যুৰ পৰা উদ্ধাৰ কৰা। গতিকে মই 10 লাখ টকা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি দিব খোজো, তাৰ মানে বেচিকেলি মই 8000 লোকক মই ভেকচিনাইজেশ্যন কৰাৰ সুবিধা কৰি দিলো। যে মই 100 জনক ভেকচিন দিব খোজো, তাৰ মানে মই 80000 টকা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি মই দিলো। অৰ্থাৎ 800 × 10, 800 × 100, 800 × 20, গতিকে কভিচিল্ড ভেকচিন ললে আমাক 2টা ড'জত 600 টকা পৰে, আৰু কোভেক্সিন ললে আমাক 2টা ড'জত 800 টকা পৰে। মই
ভ্যাকসিনাইজেশন কার্যসূচীটো এক জনভাগিদারী বা এক জন আন্দোলনলৈ রূপান্তৰ কৰাৰ বাবে অনুৰোধ কৰিম। আপোনালোকে মুকলি মনে 600x1 মানে এজনৰ কাৰণে দিলে, 600x2 দুজনৰ কাৰণে দিলে, আমি বাতৰি কাকতত মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ একাউণ্ট নম্বৰ দিছো, আৰোগ্য নিধিৰ একাউণ্ট নম্বৰ দিছো, যতে যেনেকে পাৰে আমি 100 জনৰ ভেকচিনাইজেশ্যন কৰি দিওঁ, 50 জনৰ ভেকচিনাইজেশ্যনৰ কাৰণে দিওঁ, 10 জনৰ ভেকচিনাইজেশ্যনৰ কাৰণে দিওঁ। ইয়াত চৰকাৰৰ টকা নাই শব্দটো অনাৰ প্ৰয়োজন নাই। মই দেখো কোনোবাই ছচিয়েল মিডিয়াত কয় বিত্তীয় নাটনি, এইটো বিত্তীয় নাটনি নহয়, এজনে এজনক জীৱন উপহাৰ দিয়াৰ আনন্দ। কোনোবাই নিদিলেও চৰকাৰে ভেকচিনাইজেশ্যন খিনি কৰিবই, কিন্তু এজনক এজনে জীৱন উপহাৰ দিয়াৰ যিটো আনন্দ, সেই আনন্দৰ পৰা আমি ৰাইজক বঞ্চিত কৰিব খোজা নাই। যে নহয় ময়ো কণ্ট্ৰিবিউট কৰিব খোজো, আই ৱান্ট টু গিভ এ লাইফ টু সামবডি এলচ, সো সেই আনন্দৰ পৰা আমি বঞ্চিত হ'ব খোজা নাই। মই নিজেও কালি পৰহি যিমান মোৰ সক্ষম আছে মই ইমান জনৰ ভেকচিনাইজেশ্যনৰ কাৰণে দিম, আমাৰ মন্ত্ৰীসকলে দিব, MLA সকলে দিব, কোনোবাই দেউতাকৰ জন্মদিনত দিব, কোনোবাই মাকৰ জন্মদিনত দিব। এই ভেকচিনেশ্যনটো এবছৰ সময় চলি থাকিব। আমি যদি ডেইলি 1,00,000কো ভেকচিন কৰো, জুলাই মাহৰ পৰা যদি ভেকচিন পাওঁ, আগষ্ট মাহৰ পৰা পাওঁ, আমি এইটো 30,00,000 মাহৰ দিনত দিলে আমাক 3 মাহ লাগিব 1,20,00,000 লোকক দিবৰ কাৰণে, আৰু যদি 3 কোটি মানুহক দিব যাওঁ আমাক 10 মাহ লাগিব, আৰু ভেকচিনো পাব লাগিব। সেইকাৰণে গোটেই অনাগত 3-4 মাহ ৰাইজে যোনে যেনেকে যত পাৰে এই জনভাগিদাৰী বা জন আন্দোলনটোত সহায় কৰক, তাৰ কাৰণে অনুৰোধ কৰিছো। ইয়াত স্কেপটিকেল হোৱাৰ কোনো প্ৰয়োজন নাই, বোলে টকা নুঠিলে কি হব, চৰকাৰে দিব, চৰকাৰটোতো আছেই, কিন্তু চৰকাৰ মানেতো ৰাইজেই। গতিকে বহুতে কয় যোৱাবাৰো দিলো এইবাৰো দিলো, বানপানী প্ৰত্যেক বছৰে আহে, যাৰ মনত কিবা এটা কৰাৰ ইচ্ছা থাকে সি প্ৰতি বছৰে দিব, যোনে দিব নোখোজে সি নিদিব, কোনো কথা নাই। কিন্তু আমি অসমৰ ৰাইজে মানুহক এটা জন আন্দোলনৰ জৰিয়তে আমি ভেকচিনাইজেশ্যন কৰিছো, তাৰ এটা আনন্দ বেলেগ, সেই আনন্দটো অনুভৱ কৰিবলৈ মই অসমৰ ৰাইজক অনুৰোধ জনাম। এতিয়া আমি ভেকচিনেশ্যন চেণ্টাৰ বিলাকত যোনে আহিছে তাক আমি টেষ্টো কৰিছো, পানীৰ বটলো আগবঢ়াইছো, আমি অকণমান অকণমান গোটেই ফেচিলিটিজ বিলাক বঢ়াই লৈ গৈ আছো। এইখিনি কৰাৰ পিছত যিমান উঠিব উঠিব, বাকীখিনি ডেফিনেটলি মইতো নাভাবো 100-150 কোটিৰ বেছি ওপৰত উঠিব, বাকী 500-600 কোটি যি লাগে এইটো চৰকাৰে দিব। কিন্তু আমি আমাৰ আন এজনক জীৱন দিয়াৰ সুখখিনি আমি ল'ব পাৰো নেকি, এটা মই সুবিধা ৰাইজৰ মাজলৈ আগুৱাই দিছো। বা আমি কিবা দান বৰঙণি পাওঁ নাপাওঁ, ভেকচিনাইজেশ্যন বিনামূলীয়াই হ'ব আৰু আমি ফ্ৰী ভেকচিনাইজেশ্যন আমি ৰাইজক কৰি থাকিম, আৰু সেইটো আমাৰ সংকল্প আছে, সেইটো চলি থাকিব। ভাৰত চৰকাৰে 44 বছৰ ওপৰত বিনামূলীয়াকৈ দি আছে, আৰু ডেফিনেটলি আমি 18-44 ইয়াৰ্ছ খিনি ৰাজ্য চৰকাৰে বিনামূলীয়াকৈ দিব, ই ৰেচপেক্টিভ আমি কিবা দান বৰঙণি পাওঁ বা নাপাওঁ। তাৰ কাৰণে আমাৰ ৰেলখন ৰখি নাথাকে, ৰেলখন ডেফিনেটলি চলি থাকিব। আজি আমাক আৰু এটা অলপ সহায় আহিছে, অসমত ৰিলায়েন্সৰ 39টা পেট্ৰল পাম্প আছে, তেওঁলোকে আজি কৈছে যে কভিডৰ ৰোগী কঢ়োৱা, অক্সিজেন কঢ়োৱা বা কভিডৰ নামত যিমান গাড়ী চলিব সকলোতে তেওঁলোকে প্ৰতিদিনে 50 লিটাৰকৈ তেল প্ৰতিখন গাড়ীত তেওঁলোকে বিনামূলীয়া কৰিব। এনেকে বিভিন্ন ৰাইজে সহায় কৰি আছে, শিক্ষকসকলে এদিনৰ দৰমহা আগবঢ়াইছে ইউনিভাৰ্চিটিৰ পৰা, বিধায়কসকলেও আহি সহায় আগবঢ়াই আছে। গতিকে মই ৰাইজক কভিড বিশেষকৈ ভেকচিনাইজেশ্যনটো এটা জন আন্দোলনলৈ ৰূপান্তৰ কৰাৰ বাবে আহ্বান জনাম। মই এতিয়া আলফাৰ প্ৰসংগত আহিব খুজিছো। আপোনালোকে জানে যে আমাৰ চৰকাৰে দায়িত্ব গ্ৰহণ কৰাৰ পিছত আৰু তাৰ ঠিক আগ মুহূৰ্তত 3-4টা উপজি পৰি ৰাজ্যখনত আইন শৃংখলা জাতীয় প্ৰশ্নৰ আমাৰ সন্মুখত আহি আছিলে। প্ৰথমতে আমি এটা ব্যক্তিগত তেল প্ৰতিষ্ঠানৰ দুগৰাকী বিষয়াক
কমিশন নিবেদনৰ ওপৰত ভিত্তি কৰি এটা সময়ত সংযুক্ত মুক্তি বাহিনী অসমে এই দুইগৰাকী ব্যক্তিক বা আমাৰ যি কৰ্মচাৰী আছিল সেই ব্যক্তিগত প্ৰতিষ্ঠানৰ কৰ্মচাৰী তেওঁলোকক মুকলি কৰি দিয়ে। এই ঘটনাটো চলি থকাৰ ঠিক সমান্তৰাল বা কেইদিনমান পিছত ONGCৰ আৰু তিনিজন কৰ্মচাৰীক 21 এপ্ৰিলৰ পুৱতি নিশা আলফাই অপহৰণ কৰি লৈ যায়। প্ৰথম অৱস্থাৰ পৰা আমি জানো যে এইটো আলফাৰ দ্বাৰা সংঘটিত হৈছিলে, কিন্তু আমি আলফাৰ নামটো এইকাৰণে কোৱা নাছিলো কাৰণ আলফাই নিয়া নাই বুলি কৈছিলে। গতিকে আমি যিহেতু কোনে নিছে কোনে নিয়া নাই সেইটো ইছ্যু নহয়, ইছ্যুটো হল সুৰক্ষা বা সুৰক্ষিতভাৱে উভতি অহা। আমি দেখা পালো যে সেই সময়ছোৱাত আৰক্ষী সামৰিক বাহিনী সকলোৰে এটা যুৱক নিজে গৈছেও মই আজি ৰাতিপুৱা বৰপেটাত গৈছো। সেইধৰণে চাইছো